উচ্ছেদনীয় ফের সরব মুখ্যমন্ত্রী অসমে আদানি আম্বানির প্রয়োজন আছে তাই বলে উড়িয়াম ঘাটে কেন যাবেন আদানিরা এই প্রশ্ন তোলে মুখ্যমন্ত্রী দাবি আদানি আম্বানির হাতে জমি তুলে দেওয়ার জন্য রাজ্যে ব্যাপক হারে উচ্ছেদ হচ্ছে বলে যে অভিযোগ তা ভিত্তিহীন কোনো সত্যতা নাই সাংবাদিকদের তথ্য ভিত্তিক সংবাদ পরিবেশনেরও আর্জি জানিয়েছেন মুখ্যমন্ত্রী বাতৰি কাকতে ইয়াৰ লগত আদানিক সম্পর্কিত কৰিবৰ বাবে চেষ্টা কৰিছে নীলব নোৱাৰে যদি আমি ইতিমধ্যে সেই মাটিটো বহুত ব্যৱসায়ীয়ে সেই মাটিটো কৰিম সেই মাটিখিনি গুৱাহাটীৰ ইনভিয় কৰা মাটিখিনিহে আমি কিনিম আৰু তাত শব্দটো ক'ব খোজা নাই তাতে আপোনালোকে গ'লে দেখা পাব যে ডাঙৰ ডাঙৰ আমাৰ ব্যৱহাৰ কাৰণে ৰাখিব খুজিছোঁ আৰু কনচাৰ্ট ইকনমি হ'ব পৰাকৈ তাত ৰাজ্য চৰকাৰে এখন ডাঙৰ ষ্টেডিয়াম বনাব খুজিছে যাতে আমাৰ ইয়াত কনভেনশ্যন হৈছো মেইন জোন কৰিব খুজিছোঁ যাতে আৰু এইটোৱে আৰু মই বাতৰি কাকতৰ সন্মানীয় সাংবাদিকসকলক অনুৰোধ কৰিম পূৰা আপোনাম ঘাটত এভিকশ্যন হৈছে আদানিক মাটি দিব উৰিয়াম ঘাটত কোন আদানী যাব গতিকে ইমান অদ্ভুত ধৰণৰ কথা কৈ মানুহে গম পাবেই মাটিটোতো আদানীক দিয়া নাই মাটিত ফৰেষ্টে হ'ল এতিয়া উৰিয়ামঘাট আজি এতিয়া এয়াৰপৰ্টৰ সন্মুখতে যেতিয়া মই আছিয়াহ'লে ভৱিষ্যতে আদানীয়ে সেই মাটিটো ল'লেহেঁতেন লগে লগে মেডিকেল কনফাৰেন্স হ'ল কনক্লেভ ষ্টুডিঅ' টাইপ ইমান ডাঙৰ হ'ব নোৱাৰে সৰু ফাংচন হয় গতিকে চৌ নকৰাকৈ উৰা বাতৰি প্ৰচাৰ কৰি থকাটো মই ভাবোঁ অসমৰ ভৱিষ্যতৰে মোবাইলৰ হোৱাটছআপ কৰিলেও মই উত্তৰ দি দিওঁ কথাটো জানি পেলাই লিখিলেতো কোনো আপত্তি নাথাকে গতিকে নজনাকৈ মানুহক আৰু এই কথাটো মই গভীৰ উষ্ণ উষ্ণৰে কৈছোঁ ডেভেল যে গভৰ্ণমেণ্টৰ এগেইনষ্টত লিখিব আৰু গভমেণ্টক বাহিৰত চব পেপাৰক দেখিছোঁ ইভেন ৱায়াৰৰ দৰে পেপাৰে মোৰ এগেইনষ্ট দিন ৰাতি লিখে কমেণ্ট মই নিদিওঁ কিন্তু সকলোৱে নিজৰ নিজৰ ব্যৱস্থাটো মেইনটেইন কৰি চলিলেহে অসমখন ভাল হ'ব কালি তাৰমানে ডিছক্ৰেডিট কোন হয় সংবাদ মাধ্যম ডিছক্ৰেডিট হয় মইতো নিবি কেতিয়া এতিয়া উৰিয়ামঘাট কিমান হিষ্ট্ৰী আছে সেই জেগাটোত দুশজনতকৈ বেছি মানুহৰ মৃত্যু হৈছে তাতে এতিয়া আদানী যাব পাৰিব নেকি দৃষ্টিভংগীৰ পাৰ্থক্য থাকিব পাৰে কিন্তু দৃষ্টিভংগীৰ পাৰ্থক্য থকাৰ মিনিং এইটো নহয় সঁচা নেকি মই কৈয়ে দিলোহেঁতেন যে এইটোতো কোনো মইতো ভাবোঁ যে আদানী আম্বানিক অসমৰ কাৰণে প্ৰয়োজন আছে